Hello everyone, আজি দিনটোলে আপোনাক সকলোকে স্বাগতম জনাইছো আমাৰ লৰা গাড়ী চলাই আছে আৰু গাড়ী মৰা চলাইছে ড্ৰাইভাৰ হৈছে মা আৰু আইতাক অৰ্ডাৰ দি দি চলাইছে ইফালে নে ইফালে নে তেমনে কি এনেকে আগলৈ লৈ গলে তাতে লাইটটো দেখে জ্বলাই দিয়া লাইটটো এতিয়া কেমেৰাটো দেখিলে বাৰু মাকক দেখিলে যে এই তাত যে লাইটটো দেখে সেইটো চাবলৈ মাক মানে অৰ্ডাৰ দি থাকে আগলৈ বোলা আগলৈ বোলাকে আৰু এতিয়া আমি আহিছো পাঁচ নম্বৰলে আমাৰ আয়াবাৰ গাটোনো বৰ ভাল নাছিলে কাৰণে আয়াবাৰ খবৰ ল'বলৈ আহিছো আমি আমাৰ ল'ৰাই কম্বল লৈ পেলাই শুবলৈ আহিলে কি কৰিছা বিচনা অ পাঁচ নম্বৰলৈ শুবলৈ আহে তেওঁ আহিয়ে হিয়াৰ পুতলা খোপা লৈ পেলাই অ দেখিছে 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 বদমাছ দেখিছে চাব দেই ভৰি চাওকচোন মই কোটে দেখিছ কেনেকৈ নামিছে দেখিছ এওঁ পূৰা গম পোৱা হ'ল বিচনাৰ পৰা কেনেকৈ নামিব পাৰে এইখন আৰু এতিয়া আহিলো পাঁচ নম্বৰৰ পৰা তাৰপিছত নিৰৰ মানে এগালমান কাপোৰ ইষ্ট্ৰি কৰিবলৈ আছে হা এই মাণ্ডাঘাটলৈ যোৱা তাতে আহি পেলাই লগে লগে চব ধুই দিয়া হয় আহি পেলাই ধুই এক জাপ কাপোৰ হৈছে মই বোলো এতিয়া কাপোৰবোৰ ইষ্ট্ৰি কৰোঁ আমাৰ ল'ৰাই ইষ্ট্ৰিবিলাক নিজে লৈ পেলাই মোক কেতিয়া কৰিবলৈ নিদিয়ে আৰু স্বাতী শৰ্মাই লিখি আছিলে যে আপোনাৰ শাহুমা আৰু শহুৰ দেউতা নলবাৰীত আছিলে নেকি মাহঁত নলবাৰীত আছিলে হয় মানে তেওঁৰ মাকে দেখি এনেও মাক চিনি পাইছে মানে কৈছে চিনাকি চিনাকি লাগিছে আপোনালোকক নলবাৰী বিদ্যাপুৰত আছে নেকি খুলিছিলে বিদ্যাপুৰতে আছিলো কিমান এবছৰ আছিলে দেউতাই প্ৰথমতে গুৱাহাটী পৰা অহা যোৱা কৰি কৰিছিলে তাৰপিছত মা থাকি লৈছিলে ডেৰ বছৰমান থাকিছিলে নলবাৰীত বিদ্যাপুৰতে আমি দুটা ঘৰত আছিলো প্ৰথমতে এটা ঘৰ আছিলো তেখেতসকলো শৰ্মা আছিলে আচ্ছা তাৰ পিছৰখিনি পিছৰ ঘৰ আচলতে দত্ত আছিলে এতিয়া মই মানে ইমান নামে চামে ধৰিব নাই পৰা তোমাৰ মাৰ নামটো মানে লিখি পঠাবাচোন তেতিয়া অন্ততঃ মায়ে গম পাব চাগে আমাৰ নামটো লৈকে কাৰণ তোমাৰ নামটো গম নাপাবও পাৰে কিন্তু একদম তোমাৰ মায়ে ঠিক ধৰিছে নলবাৰীত থকা এয়া হৈছে মোৰ শাহুমা মাহঁত আছিলে নলবাৰীত দেউতাই চাকৰি কৰিছিলে তেতিয়া দেউতাই কত কৰিছিলে আগতে বাগানত আছিলে তাৰপিছত হেৰি কৰিলে নলবাৰীত কৰাৰ পিছত দেউতা বেংগলোৰলৈ শিফ্ট হৈ গৈছিলে তাৰপিছত বেংগলোৰটো কৰিছিলে বেংগলোৰত হেৰি কৰিছে নেংগলোৰত কৰিছিলে হিন্দুজাত কৰিছিলে তাৰপিছত গুৱাহাটীলৈ আহি পেলাই তাৰপিছত কৰা নাছিলে আৰু কিন্তু একদম তোমাৰ মায়ে ঠিক ধৰিছে মাৰ নামটো প্লিজ মোক লিখি পঠাব তেতিয়া মায়ে অন্ততঃ গম পাব আৰু শৰ্মা বুলি মায়ে গম পাইছে বাৰু কিন্তু নামে হতে মাৰ মনত নাইকিয়া এতিয়া আৰু মই সঁচাকে খাদী খাদী পাইছো মানুহজন দেউতাটো ন তোমাৰ মই তাক ভাতটো খাই পেলাই ভাবিয়ে আছিলো যে মোৰ ভিডিঅ' এডিট কৰিবলৈও আছে কাৰণ খোৱা সময়খিনিতে চব কৰিব লাগিব ন মই ভিডিঅ' এডিট কৰিবলৈ আছে কাপোৰ মুখাও ইষ্ট্ৰি কৰিবলৈ আছে কিন্তু মই ভাত খুৱাই আহোঁ মানে এইফালে দেখিছো দেউতাকে কাপোৰ ইষ্ট্ৰি কৰি আছে অলৰেডি সেইসোপা কৰিলে পেকেটত আৰু মই আছে বাৰু সেই পেকেটত আৰু বাকী আছে কিন্তু চাইডৰবোৰ চব দেউতাই দেউতাই ইষ্ট্ৰি কৰি দিলে নমস্কাৰ দিদিয়া গুড বয় জয় ৰাম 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 উলুলু কেনে কৰে উলুলু নহয় উলুলু পাহৰি থাকিলা ন কি কোনটো দাঁত আৰু এতিয়া ইষ্ট্ৰি কৰাৰ মানে ইমানে কোব বাঢ়িছে তেওঁ এতিয়া ভাত খাবলৈকে নহা হ'ল ৰ'ব আমাৰ নিৰিতে শুই দিলে বাৰু গপে আইতাকৰ লগত নিৰি টোপনি মাতি আছো ভাত খাবলৈ আহা মোৰ এয়া ভাত বাঢ়ি থোৱা আছে তেওঁ নাহে তেওঁ হেনো ইষ্ট্ৰিকণ কৰি লৈহে আহিব আৰু কিমান আছে
ঘৰ উঠিলা চোৱা তিনিটা বাজিলে হা ভাতটো খাই লোৱা তাৰপিছত কৰিবা এনেই দেখোন চলমান খানৰ ফেন নহয় আজি ক'ৰপৰা চলমান খানৰ হেৰি ওলাব অঁ হয় নি চি কত ৰাধেখন যে আৰু চাব নোৱাৰিৰে দুবাৰ চাইছা মানে চলমান খানৰ কিমান ফেন গম পাইছোঁ মই আৰম্ভ কৰোঁ এতিয়া আমাৰ নিৰ্মাইনাক আমি ৰং কৰিব শিকাইছোঁ কিন্তু তেওঁ কিতাপত ৰং কৰাতকৈ তেওঁ ঠাণ্ডা বিচনাখনত ৰং কৰা বেছি তেওঁ বিচনাখন গোটেই আগবাগ কৰিছে আৰু দেউতাকে দিব গালি বিচনাখনত ৰং কৰিলে দেউতা ন ন দেউতা পপ অপ কৰি দিব ইয়াতহে ৰং কৰে ইয়াত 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 বাবা বাবা মোক দিবা তেওঁনো বাওঁহতীয়া হ'ব নে সোঁহতীয়া হ'ব মই ধৰিব পৰা নাই কেতিয়াবা সোঁহাতেদি ধৰে কেতিয়াবা বাওঁহাতেদি ধৰে বস্তুবোৰ আকা আঁকি দিয়া ৰং কৰি দিয়া তোমাৰ দাঁত দেখাব কোৱা নাই কোনো আৰু মই এতিয়া বেগ চেগ লৈ ওলাইছোঁ কাৰণ এওঁ আৰু মা গৈছে অলপ ওলাই পেলাই ন কোৱা এতিয়া মা আৰু দেউতা বাহিৰলৈ গ'ল সেইকাৰণে মই এতিয়া অকলে অকলে নিৰকিত নিৰকিত অকলে থাকিবলৈ একদম ভাল নালাগে সেইকাৰণে মাহঁতৰ যিহেতুকে এঘণ্টা ডেৰ ঘণ্টাত লাগিবই গতিকে মই ভাবিছোঁ আমি পাঁচ নম্বৰলৈকে যাওঁ ন আইতা ককাৰ লগত থাকিমগৈ ন হ'ব বোলা আমি পাঁচ নম্বৰলৈ ফুৰিবলৈ যাওঁ সেইকাৰণে তাক কোন মুহূৰ্তত কি লাগেতো ঠিক নাই সেইকাৰণে তাৰ কিতাপ আৰু মানে আমাৰ ল'ৰা প্ৰফেচাৰ হ'ব যে ডাঙৰ হ'লে গৈ পেলাই কোনোবাই লিখিছিলোঁ তাৰ যিমান কিতাপ সি চাগে প্ৰফেচাৰে হ'ব নেকি একদম ঠিক কথা তেওঁ ইমান কিতাপ পঢ়ে ইমান কিতাপ পঢ়ে মানে সেইকাৰণে মই গোটেই কিতাপ পঢ়া লৈ লৈছোঁ লেপটপটো লৈ লৈছোঁ তাৰ ন আৰু অকণ পিছত তাৰ ভোক লাগিব গতিকে কাষ্টাৰ্ড লৈ লৈছোঁ অঁ চব লৈ লৈছোঁ তোমাৰ দেই হ'ব চ' আমি যাওঁ এতিয়া পাঁচ নম্বৰলৈ বোলা আইতা মাঘলৈ হেল্ল' আৰু এতিয়া নীৰৰ কাৰণে কাপোৰ অৰ্ডাৰ কৰিছিলোঁ মই বহুতে সুধি আছিলে নীৰৰ কাপোৰবোৰ ক'ৰপৰা দিয়ে চুৱেটাৰবোৰ ভাল লাগে বুলি তাৰ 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 চব কাপোৰ মই ফাৰ্ষ্ট ক্ৰাই পৰাই অৰ্ডাৰ দিছোঁ যিমানখিনি পাৰোঁ আৰু মানে এতিয়া যদি পিন্ধি আছে গোঠাই হয় আৰু আমি মই বেংগলোৰ যাওঁতে বেংগলোৰত বহুত কিনিছিলোঁ তাত এখন দোকান আছিলে তাত চুৱেটাৰ বৰ ধুনীয়া ধুনীয়া পায় সৰু ল'ৰা ছোৱালী তাৰপৰাই মই চুৱেটাৰ কেইটামান তাত কিনি আনিছিলোঁ সেইকেইটাকে অদলাই বদলাই পিন্ধি থকা হয় এতিয়া মই ফাৰ্ষ্ট ক্ৰাই পৰা কেইটামান দিছোঁ কাৰণ প্ৰস্তুতিবাই মোক বকি আছে যে তাক একেকেইটাকে পিন্ধাই থাকোঁ একেকেইটাকে পিন্ধাই থাকোঁ বুলি সেইকাৰণে মই নিৰ্মাণে কাৰণে কেইটামান চুৱেটাৰ অৰ্ডাৰ দিছোঁ ভাল লাগিছে নে এইটো ভাল লাগিছে অঁ ইয়াতে কৈছে দিছোঁ ভাল লাগিছে বুলি আমাৰ দৰে পিছফালে খোজকঢ়াতে ব্যস্ত আৰু আমাৰ হিয়া ধনে কিবা এটা কমপ্লেইন কৰিছে কি কৈছে জান আৰু আমাৰ হেৰি আহিছিলে ৰিকুৱেষ্ট আহিছে যে সীতাক কিবা এটা ক'বলৈ দিবচোন নাই খোৱা নাই খোৱা পিতা চিন্তা আছে মুৰিৰ ভিতৰত ভৰালি সীতে মাই সীতে কুমাৰী এইফালে আহা ভণ্টি অকণমান তুমি আহা সীতা আৰু মই মানে পাকঘৰত লাগিছোঁ কাৰণ এওঁ আহি পোৱাহিয়ে নাই সেইকাৰণে মই নীৰ ভাত এটা বনাই দিছোঁ আমাৰ সীতাৰ পৰা নোখোৱালে ন এতিয়ালৈকে খুৱাম দেই মই আহিলে তাই লগে লগে মোক চাহকাপ খুৱায় বৰ সদায় কাৰণ মই চাহ খাই খুব ভাল পাওঁ তই হেনো কথা নকওঁ তোৰ কথা শুনিব বিচাৰিছে আমাৰ সীতাৰ কথা ক'লে আকৌ বুজিবলৈ বৰ দিগদাৰ সীতাই যিটো মানে ছুপাৰফাষ্ট ট্ৰেইনত যায় মই এতিয়া আকৌ বুজি নাপাওঁ মই আকৌ ৰখাবলগীয়া লাহে লাহে কচোন নীৰ গানটো কি কচোন নীৰে যে হেৰি কৰে যে কাৰ্টুনটো অঁ এই কি পাহৰি মনত নাই
লাজতে ইফালে গৈছে আৰু কিবা তোৰ ভাষাত তোৰ গান এটা গাই দিয়া আকৌ বৰ ধুনীয়া নাচে কেতিয়াবা নাচ দেখাম প্ৰস্তুতি বাৰ ব্লগত আছে বাৰু তাই বৰ ধুনীয়া নাচ নাচিছে এই বিহুৰ ব্লগটো আছিলে চিম্পা বাৰ মই এদিন নচাব লাগিব মোৰ হেৰি এদিন ভালকে নাচিব ইণ্ডিয়া এতিয়া বেগ এণ্ড বেগেজ লৈ আকৌ আমি টাটা বাই বাই ঘৰলৈ বুলি ন বাই বাই নি বাও কব মা নকয় খালি মাও নকয় দেখিছানে বাকী চব কয় ককাও নকয় মাও নকয় ভাই বায়েকক মাতে ককাক নমস্কাৰ দি দিয়া বাই বাই তোমাক শিকাই দিছে ককাকক নমস্কাৰ দিবলৈ শিকোৱাৰ পিছত নিৰ্মাইনা ঘৰলৈ আহি ভাবিছিলো শুই যাব বুলি কিন্তু তেওঁ এতিয়া আমাৰ ড্ৰয়িং ৰুমত দেউতাকৰ হাতত ধৰি গুল গুল ঘূৰাতহে ব্যস্ত হৈ পৰিল গতিকে দেখা যাওক আজি ৰাতি কিমান দেৰিলৈকে এনেদৰে আমি গুল গুলকৈ ঘূৰিব লাগে আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যিকোনো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই